हेलो एवरीवन आज আপোনালোকৰ ওচৰলৈ লৈ আহিছো কণীৰে বনোৱা এটা টেষ্টি পকৰি ৰেচিপি আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছো আসামিজ কিচেন চেনেললৈ গৰম চাহ একাপৰ লগত এক পকৰা বা কণীৰে বনোৱা এই পকৰিটো খাবলৈ খুবেই সোৱাদ লাগে আশা কৰো আপোনালোকে আজিৰ এই পকৰি ৰেচিপিটো নিশ্চয় ভাল পাব এক পকৰা বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে এয়া মই সিজাই লোৱা কণী দুটা লৈছো কণীকেইটা মাজেৰে দুফালকৈ কাটি লৈছো এতিয়া কণী দুটা অলপ সৰু সৰু টুকুৰা কৰি কাটি লম এইখিনি কাটোতে বেছি সৰু সৰু কৰি কাটি নললেও হ'ব এয়া মই কাটি লোৱা কণীৰ টুকুৰাখিনি বাটি এটাত লৈ লৈছো ইয়াতে দুটা মিহিকৈ কাটি লোৱা পিয়াজ দি ললো এয়া মিহিকৈ কাটি লোৱা অলপ বন্ধাকবি দি দিছো মিহিকৈ কাটি লোৱা দুটা জলকীয়া দিলো এয়া আধা চামুচ আদা নহৰু পেষ্ট দিছো হালধি একেবাৰে অলপ দিছো কাশ্মীৰী জলকীয়া গুৰি আধা চামুচ দিছো এচামুচৰ 3 ভাগৰ এভাগ জিৰা গুটি দিছো আৰু এয়া কাল জিৰা এচামুচৰ 3 ভাগৰ এভাগ দিলো অলপ নিমখ সোৱাদ অনুসৰি দি দিছো আৰু এয়া আধা কাপ মান বেসন দি ললো লগতে এচামুচ ৰিফাইন তেল দি ললো আৰু এয়া মেগি মছলা দিছো আধা চামুচ এতিয়া গুটেখিনি এবাৰ ভালদৰে মিলাই লম এতিয়াই মই মিশ্ৰণটোত পানী ব্যৱহাৰ কৰা নাই কাৰণ পিয়াজত অলপ অলপ পানী থাকে বাবে এইখিনি আগতে এবাৰ শুকানে মিলাই লৈছো এতিয়া এয়া অলপ পানী কণী বেসনৰ মিশ্ৰণটো দি ললো এতিয়া গুটেখিনি আকৌ এবাৰ লাহে লাহে হানি লম পানীখিনি দিউতে কিন্তু একেবাৰে অলপকৈ দিছো কাৰণ কণীৰ পকৰি এই মিশ্ৰণটো বনাওতে অলপ শুকানকৈ বনাব লাগে আৰু এই পকৰি মিশ্ৰণটো মিলাই লওঁতে খুব বেছিকৈ মুহাৰি মিলাই লব নালাগে এনে এবাৰ মিলাই ললে হৈ যাব এয়া মই পকৰি মিশ্ৰণটো বনাই ললো এইখিনি চাওক এনেকুৱা অলপ শুকানকৈ বনাইছো এতিয়া পকৰিখিনি ভাজি লম এইফালে ৰিফাইন তেল অলপ কেৰাহীত গৰম হ'বলৈ দিছিলো তেলখিনি গৰম হোৱাৰ পিছত গেছৰ ফ্লেমটো কমাই তেলখিনি অলপ ঠাণ্ডা কৰি লৈছো এতিয়া পকৰি মিশ্ৰণ অলপ অলপকৈ তেলত দি লম এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলো ভিডিওটো চাই ভাল পালে লাইক আৰু শেয়াৰ কৰি দিব আপোনালোকৰ যি সকলে আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব এইখিনিতে 2 মিনিট মান কম জুইত এনেকৈ ভাজি থাকিব দিম এইখিনি সময়ত হেতাৰে লৰাব নালাগে 2 মিনিট মান ভজা যোৱাৰ পিছত এইখিনি অলপ অলপ ৰঙচুৱা হৈ আহিছে এতিয়া পকৰিখিনি আনটো ফালে উলটাই দি লম এনেকৈ পকৰিকিটা মাজে মাজে উলটাই দি আৰু 3-4 মিনিট মান সময়ৰ বাবে ভাজি লম আৰু 4 মিনিট মান ভজাৰ পিছত এয়া চাওক পকৰিখিনি মচমচিয়া হৈ আহিছে এইখিনি এতিয়া তেলৰ পৰা প্লেট এখনত উঠাই লম এনেকৈ গুটেখিনি পকৰি ভাজি লম এয়া মোৰ গুটেখিনি পকৰি ভজা হৈ গৈছে কণীৰ পকৰিখিনি খুবেই ধুনীয়া মচমচিয়া হৈছে এনেকৈ কণীৰ পকৰি যদি আগতে আপোনালোকে বনোৱা নাই এবাৰ এই ৰেচিপিটো বনাই চাব পাৰে এই পকৰিটো খাবলৈ খুবেই সোৱাদ লগা হয় আৰু আজিৰ ৰেচিপিটো কেনে পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব ভিডিওটো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালো আৰু ভিডিওটো ভাল পালে লাইক আৰু শেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলো ভিডিওকেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহলে আজিলৈ আহিছো আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিওৰ সৈতে